আজি আপোনালোকৰ বাবে লৈ আহিছোঁ তেতেলি টেঙা কিদৰে সংৰক্ষণ কৰি ৰাখিব পাৰি আৰু বহুত দিনলৈ কেনেকৈ ভালে ৰাখিব পাৰি তাৰে এটা পদ্ধতি বা ৰেচিপি বুলিও ক'ব পাৰে। আৰু আপোনালোকে নিশ্চয় তেতেলি টেঙা খাই ভাল পায় আৰু বিভিন্ন ধৰণে তেতেলি টেঙাৰ ব্যঞ্জন বা বস্তু বনোৱা হয়, খাদ্য সামগ্ৰী বনোৱা হয়, চাটনিৰ পৰা চৰবতৰ পৰা আদি কৰি আচাৰলৈকে বা আঞ্জালৈকে বিভিন্ন ধৰণে আমি তেতেলি টেঙা ব্যৱহাৰ কৰোঁ। আৰু সেই তেতেলিখিনি যদি আমি বছৰ বছৰ ধৰি সংৰক্ষণ কৰিব পাৰোঁ তেতিয়াহ'লে আৰু বেছি ভাল হয়, নহয় জানো? সেইকাৰণে মই আজি এই ভিডিঅ'টো লৈ আহিলোঁ। আৰু যিসকল মোৰ চেনেলত নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো হিট কৰি দিব। বাই দ্য ৱে মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া আৰম্ভ কৰিছোঁ ৰেচিপিটো। এয়া তেতেলি টেঙাখিনি খুব বেছি টান হৈ আছিলে, মানে বেছিকৈ শুকাই গৈছে। তাৰ উপৰি অনাৰ পিছত কি হ'ল, ফ্ৰিজতে থৈ দিলোঁ সেইকাৰণে বেছি টান হৈ গ'ল। কুহুমীয়া গৰম পানীত মই এৰাতিৰ বাবে তিয়াই থৈছিলোঁ এই তেতেলিখিনি। আৰু এতিয়া মই এই তেতেলিখিনি এই চেকনিখনৰ সহায়ত ধুনীয়াকৈ চেকি ল'ম আৰু ইয়াৰ যিখিনি মিশ্ৰণ ওলাব সেইখিনি ধুনীয়াকৈ মই উলিয়াই ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট থাকিল, যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অথচ মোৰ ভিডিঅ'বিলাক চাই থাকে, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি মোৰ ভিডিঅ'বোৰ ভাল পায় তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব, আৰু মানে সকলোৰে আপোনালোকে যেনেকৈ ভাল পায় নিশ্চয় আৰু কোনোবাই ভাল পাব পাৰি, বা কাৰোবাৰ মোৰ ভিডিঅ'ৰ পৰা কিবা উপকাৰ পাবও পাৰে। গতিকে যিহেতু মই হেলদি ৰেচিপিবিলাক বেছিকৈ ইয়াতে শ্বেয়াৰ কৰি থাকোঁ, আৰু যিসকল মোৰ চেনেলত নতুন হয় প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিবচোন আৰু কাষত থকা বেল আইকনটো দবাই দিব। আৰু মোৰ অন্য অন্য ৰেচিপিবিলাক আপোনালোকে চাবলৈ চেষ্টা কৰিবচোন, মোৰ চেনেলত সকলো ৰেচিপি দিয়া আছে। আৰু প্ৰতিটো ভিডিঅ'ত আই বটন কেতিয়াবা দিয়া নহয়, আই বটনত দিয়া নহয় বা ডেছক্ৰিপশ্যনত দিয়া নহয়, কিন্তু আপোনালোকে মোৰ চেনেলত যেতিয়া যাব তাত মোৰ ভিডিঅ' লিষ্টবিলাক খুব সুন্দৰভাৱে পাই যাব। আৰু এয়া মই এইখিনি এনেকৈ চেকি ল'লোঁ, তেতেলিখিনি লৈ গুটিখিনি মই আঁতৰাই দিছোঁ, আৰু যিখিনি গুটিৰ লগত অকণমান ৰৈ যায়, বীজকেইটাৰ লগত ৰৈ যায়, সেইখিনি পিছত চৰবত বনাই খাব পাৰিম। আৰু এয়া হৈ গ'ল মোৰ, এয়া চাওক বীজবিলাক এনেকৈ ধুনীয়াকৈ ওলাই লৈছোঁ। আৰু মই ইয়াতে যিখিনি পাল্পছ ৰৈ গৈছে সেইখিনি আকৌ পানীত গুলি পেলাই চৰবত এটা বনাম, পিছলৈ এইখিনি ৰাখি দিলোঁ। আৰু এতিয়া এয়া কলপাত লৈছোঁ, সৰু সৰু ডলা দুখনৰ ওপৰত কলপাত মই অকণমান ৰ'দত শুকাই এনেকৈ লৈ লৈছোঁ। আৰু এতিয়া এই তেতেলিখিনি এই কলপাতৰ ওপৰত ধুনীয়াকৈ বহলাই ৰ'দাব লাগিব, অৰ্থাৎ মই এইখিনি একেবাৰে কাঢ়া ৰ'দ দি আছে এইকেইদিন, গতিকে কলপাতৰ ওপৰত তেতেলিখিনি থৈ ভালদৰে ৰ'দ লাগিবলৈ দিম। ৰ'দ এইকাৰণে লগাব বিচাৰিছোঁ কাৰণ ইয়াতে যিহেতু মই পানী দি থৈছিলোঁ সেইকাৰণে অকণমান পানীটো শুকাই গ'লেহে এই বস্তুটো বেছি ভাল হ'ব। ইয়া চাওক, এদিন মই ৰ'দত দিয়াৰ পাছত তেতেলিখিনি এনেদৰে মই কলপাতখনতে আকৌ এইখিনি এনেদৰে লৈ লৈছোঁ। আগতে বহলাই থৈছিলোঁ, এতিয়া বহলাই থোৱা নাই, এতিয়া এইখিনি মিক্স কৰিব লাগিব নিমখ আৰু মিঠাতেলৰ লগত, সেইকাৰণে গোটেইখিনি মাজতে লৈ লৈছোঁ। আৰু ইয়াতে মই এচামুচ এচামুচ নিমখ আৰু এয়া মিঠাতেল এক চামুচ বা দুচামুচ দিব পাৰিব এনেকৈ দি পেলাই, যিহেতু মোৰ পৰিমাণ কম সেইকাৰণে এক চামুচমান মিঠাতেল দি দিছোঁ। আৰু এইখিনি এতিয়া মিঠাতেল আৰু নিমখখিনিৰ লগত ভালদৰে মিহলি কৰি ল'ম। আৰু এয়া চাওক, ধুনীয়াকৈ মিহলি কৰা হৈ গ'ল নিমখ আৰু মিঠাতেল। আৰু এতিয়া কাঁচৰ এনেকুৱা বৈয়ামত মই এইখিনি ভৰাই থৈ দিম। কাঁচৰ বৈয়ামত ভৰাই আপোনালোকে ফ্ৰিজতো ৰাখিব পাৰিব, আৰু ফ্ৰিজত নাৰাখিলে বাহিৰত ৰাখিলে আপোনালোকে ইয়াৰ ওপৰত অকণমান ভিনেগাৰ দি থ'ব আৰু মাজে মাজে ৰ'দত দি থাকিব। আৰু ফ্ৰিজত থ'লেতো কথাই নাই, বহু দিনলৈ এনে ইয়াতে ভিনেগাৰ বা ৰ'দত নিদিয়াকৈ ভালে থাকিব। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।